কথাবোৰ সপোন যেন লাগিলেও সঁচা। পদপথত ব্যৱসায় কৰিয়েই মানস আৰু মনীষাই ক্ৰয় কৰিলে বিলাসী বাহন। 2018 চনতেই লখিমপুৰৰ পৰা গুৱাহাটীলৈ শিক্ষা গ্ৰহণ কৰিবলৈ অহা মানসৰ ফেচবুকযোগে চিনাকি হৈছিল মনীষাৰ লগত। তাৰ পাছতেই প্ৰেম আৰু শেষত বিবাহ। মানস আৰু মনীষাৰ বিবাহৰ পাছতেই দুয়োৱে আৰম্ভ কৰিছে দীঘলী পুখুৰীৰ পদপথতেই স্পাইৰেল পটেটো, এই ব্যৱসায়িক প্ৰতিষ্ঠানখন। অৱশেষত এইখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা উপাৰ্জন হোৱা টকাৰে বিলাসী গাড়ী ক্ৰয় কৰিলে এই হাল দম্পতীয়ে। দুইজনৰে বাৰু আমি বহুত কেইখন চাইছোঁ, কাৰ বহুত চাইছোঁ, কিন্তু ভাল লগাৰ ভিতৰত বহুত কেইখন আছিলে, তাৰ ভিতৰত এখন বাছিলোঁ আৰু, সেইকাৰণে অলপ বেছি ভাল লাগিলে। অঁ মা আছে, মা আহিছিলে, এতিয়া নাই বাৰু, মা গ'লগৈ। হয় হয়, বহুতে কৰিছে, ৰাইজে বহুত কৰিছে তেনেকুৱা। আমাৰো ভাল লাগে তেওঁলোকে তেনেকৈ কৰিলে, কাৰণ আমি আৰু আগবাঢ়িবলৈ মানে সাহস এটা পোৱাৰ নিচিনা হয় যে আমি সাহস নিজে কৰোঁ, হ'লেও ৰাইজে যদি ছাপৰ্ট কৰে আৰু কিবা এটা কৈ দিয়ে ন, আৰু ভাল লাগে, আৰু আগুৱাই যাবলৈ চেষ্টা কৰোঁ আৰু আমি। হয় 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 কৰিছে, বহুতে কৰিছে, কিন্তু একচুৱেলি ওপৰে ওপৰে যিটো বস্তু চাই সেইটো কিন্তু নহয় একচুৱেলি। কিন্তু আমাৰ আমি এইখিনি ইমান মানে সোনকালে বা বহুত সহজতে পোৱা নাই, আমাৰ সেই তাৰ পিছত যিখিনি আমাৰ কষ্ট সোমাই আছে সেইখিনি একচুৱেলি দেখি পোৱা নাই তেওঁলোকে। তো সেয়া আৰু কষ্টখিনি দেখা নাই কাৰণে চাগে তেনেকৈ কমেণ্ট কৰিছে বুলি ভাবোঁ। আপোনালোকৰ ইউটিউব চেনেলটো খুব ধুনীয়া চলিছে এতিয়া। হয় চলি আছে, ভিউৱাৰ্ছ বহুত বেছি ভাল, মনিটাইজেশ্যন হৈছে নাছিল? হয় হৈছে, পইচা আহিছে। কোনোৱে ইটিকিং কৰে, কোনোৱে উৎসাহ দিয়ে। অভিনেত্ৰী আইমী বৰুৱাই প্ৰথমে ভাইৰেল কৰিছিল দম্পতীহালক। আইমী বৰুৱাক তেওঁলোকৰ জীৱনৰ বাবে ভগৱান আখ্যা মানস আৰু মনীষাৰ। আৰু প্ৰথম ভিডিঅ'টো চাগে মেবি আইমী বাই বনাইছিল নেকি ন? হয় হয়, আমাৰ ফাৰ্ষ্ট ভিডিঅ' আছিল আইমী বাই। আইমী বাই কিন্তু তেনেকৈ বহুতক উঠাইছে আৰু। হয় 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 ন, হয় হয় হয়। আইমী বাই কিবা ক'বা নেকি? তেওঁটো আমাৰ কাৰণে ভগৱান, তেওঁ ক'ব লগা একো নাই, তেওঁটো আমাৰ কাৰণে ভগৱান। ভগৱানক আপুনি যেনেকৈ পূজা কৰে চাপোজ, তেওঁ আমাৰ কাৰণে ভগৱান। তেওঁ আহি আমাক বহুতখিনি হেল্প কৰিলে, যিহেতু হয় আমিও তেতিয়ালৈকে আগবাঢ়ি গৈ আছিলোঁ, কিন্তু আমি বা আহি অলপ ছাপৰ্ট কৰি দিলে, তো ৰাইজেও গম পালে আমি ইয়াতে আছোঁ বা আমাক এনেকুৱা নতুন ডিছ এটা আমি আনিছোঁ আমিবাৰ কাৰণে গম পালে, তো আমিবাকটো বহুত বহুত থেংক ইউ ক'বলগীয়া নাই। আমিবাকটো ব্যক্তিগতভাৱে মই ভাল পাওঁ, কাৰণ তেওঁ সাধাৰণভাৱে থাকিবলৈ চেষ্টা কৰেতো, আৰু ল'ৰা ছোৱালীকেইটাৰ লগত ইমান ধুনীয়াকৈ শিষ্টাচাৰখিনি শিকায়। হয় হয় হয়, বহুত ভাল লাগে, সেইকাৰণে বেছি ভাল লাগে আমিবাক। স্পাইৰেল পটেটো ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰাই আইফোন, গাড়ী ক্ৰয় কৰাৰ লগতে এঢাপ এঢাপকৈ আগবাঢ়ি যোৱাৰ মন দুয়োৰেই। কাম একচুৱেলি কি ফুটপাথ বুলি কোনো ধৰণৰ কথা নহয়, কাম সদায় কামেই। মই আজি ফুটপাথত আছোঁ, সদায় যে ফুটপাথত থাকিম সেইটো কথা নহয়, আৰু সদায় মানুহৰ কাম সদায় সৰুৰ পৰাই ষ্টাৰ্ট হয়, আৰু আমি ফুটপাথৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, চাওঁ আৰু কিমান দূৰলৈকে, আৰু আৰু বহুত প্লেনিং আছে আমাৰ। হয়, আৰু মনীষাই আজিকালি খুব মতে মেকআপ কৰি কৰি ফটো পৰা ইনষ্টা আহিলে থাকে নেকি? হয় বাৰু, সৰু খুৰাকে আৰু। বহুতৰ বাবে যেন আদৰ্শ মানস আৰু মনীষা, অন্যহাতেদি বহুতে মানস আৰু মনীষাৰ স্পাইৰেল পটেটোৰ জুতি লোৱাৰ লগতে চেলফি তুলি আৰু উৎসাহ যোগাই আহিছে। মানস আৰু মনীষাৰ এই কৰ্মবিপ্লৱ বহুতৰ বাবে যেন আদৰ্শ।